নমস্কার, মোৰ নাম শ্ৰী বৰ্ণামিকা ডেকা। মই শংকৰদেৱ শিশু নিকেতন বেতকুছি দ্বিতীয় শ্ৰেণীৰ ছাত্ৰী। আজি মই ডেমকচি লাইভৰ শিশু প্ৰতিভা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ আহিছোঁ। এতিয়া মই ডক্টৰ ভূপেন হাজৰিকা দেৱৰ মানুহে মানুহৰ বাবে গীতটি গাবলৈ ওলাইছোঁ। ধন্যবাদ। মানুহে মানুহৰ বাবে যদিহে অকণোনে ভাবে, অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া। মানুহে মানুহৰ বাবে যদিহে অকণোনে ভাবে, অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া। মানুহে মানুহৰ বাবে মানুহে মানুহক বেচিব খোজে, মানুহে মানুহক কিনিব খোজে, মানুহে মানুহক বেচিব খোজে, মানুহে মানুহক কিনিব খোজে। পুৰণি ইতিহাস দুহাৰিলে ভুল জানো নহব পোৱা সমনীয়া। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া। মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ কোৱাল নদী পাৰ হয় তোমাৰে সাহস, তুমি হেৰুৱাবানো কি? দুৰ্বল মানুহে যদি জীৱনৰ কোৱাল নদী পাৰ হয় তোমাৰে সাহস, তুমি হেৰুৱাবানো কি? মানুহ যদি নহয় মানুহ, দানৱ কাহানিও নহয় মানুহ। মানুহ যদি নহয় মানুহ, দানৱ কাহানিও নহয় মানুহ। যদি দানৱ কাহানী বা হয় মানুহ, লাজ পাব কোনেনো কোৱা সমনীয়া। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া। মানুহে মানুহৰ বাবে।